বাল্য বিবাহ আইন এখন আছে, কিন্তু এতিয়া কথা হৈছে কি বাল্য বিবাহ প্ৰতিৰোধ আইনখন আজি গ্ৰহণ হোৱা নাই। আমি মুখ্যমন্ত্ৰীক এই প্ৰশ্ন কৰিব খুজিছোঁ, এই আইনখন যোৱাকালি গ্ৰহণ হোৱা নাই, আজি গ্ৰহণ হোৱা নাই, এই আইনখন পূৰ্বৰ পৰা আছিল? এই আইনখন যদি পূৰ্বৰ পৰা আছিল তেতিয়াহ'লে চৰকাৰে ইমান দিন ক'ত শুই আছিলে, চৰকাৰে কিয় শুই আছিলে? আৰু মুখ্য আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজেই দেখোন দীৰ্ঘদিন তেখেত মন্ত্ৰী আছিলে, তেখেত স্বাস্থ্যমন্ত্ৰী আছিল, তেখেত শিক্ষামন্ত্ৰী আছিল, তেখেতে তেতিয়া গম পোৱা নাছিলে নেকি যে বাল্য বিবাহ আইন ভংগ কৰিছে? গতিকে তেতিয়া তেখেতসকলে এই আইনখন প্ৰযোজ্য কৰিবৰ কাৰণে কোনো ব্যৱস্থা নকৰিলে। আজি হঠাতে চমক সৃষ্টিৰ বাবে কথা নাই বতৰা নাই তেখেতে এই আইনখনত মানুহক হাজাৰ হাজাৰ মানুহক তেওঁ গ্ৰেপ্তাৰ কৰিছে। আমাৰ কথা হ'ল এই আইন ভংগকাৰীসকলক যি ডেটৰ পৰা আইন প্ৰণয়ন তেওঁলোকে কৰিছে সেই ডেটৰ পৰা ধৰক, আজি যিসকলে ভংগ কৰিব আইন, অহাকালিলৈ যিসকলে ভংগ কৰিব, পৰহিলৈ যিসকলে ভংগ কৰিব তেওঁলোকক এই আইনত ধৰক। কিন্তু আজিৰ পৰা ডেৰ বছৰ দুবছৰৰ আগতে যিসকলৰ বিয়া হৈ গ'ল, বহুত এতিয়া মেজৰ হৈছে, আৰু আজি সেইসকল পৰিয়ালক আৰু তেওঁলোকে বাল্য বিবাহ হ'লেও সেই ছোৱালীজনীয়ে সেই স্বামীয়ে তেওঁলোকে পৰস্পৰে পৰস্পৰৰ লগত বিলীন হৈ গৈছে, এখন সুখৰ সন্তান সংসাৰ তেওঁলোকে আজি চলাই আছে। কিন্তু আজি এই হাজাৰ হাজাৰ পৰিয়ালৰ সংসাৰত আজি মুখ্যমন্ত্ৰীয়ে আজি হঠাতে এই বাল্য বিবাহৰ নামত চমক সৃষ্টি কৰিবৰ কাৰণে যি জুই লগাই দিছে, যি জুই লগাই দিছে, যি অশান্তি আনি দিছে, ইয়াৰ কিন্তু পৰিণাম তেওঁ ভোগ কৰিব লাগিব। আৰু এইটো আইনখনৰ এটা অপপ্ৰয়োগ হৈছে, তেওঁৰ এইটো এজেণ্ডাটো তেওঁৰ আছেই। তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত সদায় তেওঁ মিডিয়াৰ শীৰ্ষত থাকিব খোজে, তেওঁৰতো সেইটো আছেই, আৰু সেইটো আৰু তেওঁ চমক সৃষ্টি কৰিবৰ কাৰণে সদায় তেওঁ এনেধৰণৰ কামবিলাক কৰে, সেইটো আছে। আমাৰ কথা হ'ল আইনখন দুৰ্প্ৰয়োগ হৈছে, আইনখন দুৰ্প্ৰয়োগ হৈছে। আমি মহামান্য উচ্চতম ন্যায়ালয় আৰু মহামান্য উচ্চ ন্যায়ালয়ৰ ওচৰতো আমি অনুৰোধ কৰিছোঁ তেখেতসকলে হস্তক্ষেপ কৰিব লাগে, কাৰণ এই আইনখন দুৰ্প্ৰয়োগ অপপ্ৰয়োগ হৈছে। এইকাৰণেই হৈছে যে আজিৰ পৰা দুবছৰৰ আগত তিনি বছৰৰ আগত যিসকলে বিবাহ কৰিলে আৰু আজি তেওঁলোক মেজৰ হ'ল আৰু তেওঁলোকে গোটেই পৰিয়াল স্বামী স্ত্ৰী উভয়ে মিলি গৈছে, বাল্য বিবাহৰ কোনো ইছ্যু নাই তেওঁলোকৰ ওচৰত, গতিকে সেইবিলাক পৰিয়াল শান্তিৰে আজি বসবাস কৰি থকা পৰিয়ালৰ ঘৰত আজি তেওঁ হাজাৰ হাজাৰ মানুহক গ্ৰেপ্তাৰ কৰি আজি তেওঁ যি জুই জ্বলাই দিছে, যি অশান্তি আনিছে, চৰকাৰে শান্তি আনিব লাগে, শান্তিৰ পৰিৱৰ্তে চৰকাৰে নিজে অশান্তি আনিছে। গতিকে সেইকাৰণে আজি মুখ্যমন্ত্ৰীৰ ঘৰতো তেওঁ আজি যি এই নিৰপৰাধী পৰিয়ালবিলাকৰ পৰিয়ালত যি জুই জ্বলাইছে ইয়াৰ কিন্তু পৰিণাম মুখ্যমন্ত্ৰী ডাঙৰীয়াই এদিন ভুগিব লাগিব। বাল্য বিবাহ আইন এখন আছে, কিন্তু এতিয়া কথা হৈছে কি বাল্য বিবাহ প্ৰতিৰোধ আইনখন আজি গ্ৰহণ হোৱা নাই। আমি মুখ্যমন্ত্ৰীক এই প্ৰশ্ন কৰিব খুজিছোঁ, এই আইনখন যোৱাকালি গ্ৰহণ হোৱা নাই, আজি গ্ৰহণ হোৱা নাই, এই আইনখন পূৰ্বৰ পৰা আছিল? এই আইনখন যদি পূৰ্বৰ পৰা আছিল তেতিয়াহ'লে চৰকাৰে ইমান দিন ক'ত শুই আছিলে, চৰকাৰে কিয় শুই আছিলে? আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া নিজেই দেখোন দীৰ্ঘদিন তেখেত মন্ত্ৰী আছিলে, তেখেত স্বাস্থ্যমন্ত্ৰী আছিল, তেখেত শিক্ষামন্ত্ৰী আছিল, তেখেতে তেতিয়া গম পোৱা নাছিলে নেকি যে বাল্য বিবাহ আইন ভংগ কৰিছে? গতিকে তেতিয়া তেখেতসকলে এই আইনখন প্ৰযোজ্য কৰিবৰ কাৰণে কোনো ব্যৱস্থা নকৰিলে। আজি হঠাতে চমক সৃষ্টিৰ বাবে কথা নাই বতৰা নাই তেখেতে এই আইনখনত মানুহক হাজাৰ হাজাৰ মানুহক তেওঁ গ্ৰেপ্তাৰ কৰিছে। আমাৰ কথা হ'ল এই আইন ভংগকাৰীসকলক যি ডেটৰ পৰা আইন প্ৰণয়ন তেওঁলোকে কৰিছে সেই ডেটৰ পৰা ধৰক, আজি যিসকলে ভংগ কৰিব আইন, অহাকালিলৈ যিসকলে ভংগ কৰিব, পৰহিলৈ যিসকলে ভংগ কৰিব তেওঁলোকক এই আইনত ধৰক। কিন্তু আজিৰ পৰা ডেৰ বছৰ দুবছৰৰ আগতে যিসকলৰ বিয়া হৈ গ'ল, বহুত এতিয়া মেজৰ হৈছে, আৰু আজি সেইসকল পৰিয়ালক আৰু তেওঁলোকে বাল্য বিবাহ হ'লেও সেই ছোৱালীজনীয়ে সেই স্বামীয়ে তেওঁলোকে পৰস্পৰে পৰস্পৰৰ লগত বিলীন হৈ গৈছে, এখন সুখৰ সন্তান সংসাৰ তেওঁলোকে আজি চলাই আছে, কিন্তু আজি এই হাজাৰ হাজাৰ পৰিয়ালৰ সংসাৰত আজি মুখ্যমন্ত্ৰীয়ে আজি হঠাতে এই বাল্য বিবাহৰ নামত চমক সৃষ্টি কৰিবৰ কাৰণে যি জুই লগাই দিছে, যি অশান্তি আনি দিছে, ইয়াৰ কিন্তু পৰিণাম তেওঁ ভোগ কৰিব লাগিব। আৰু এইটো আইনখনৰ এটা অপপ্ৰয়োগ হৈছে, তেওঁৰ এইটো এজেণ্ডাটো তেওঁৰ আছেই। তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত সদায় তেওঁ মিডিয়াৰ শীৰ্ষত থাকিব খোজে, তেওঁৰতো সেইটো আছেই, আৰু সেইটো আৰু তেওঁ চমক সৃষ্টি কৰিবৰ কাৰণে সদায় তেওঁ এনেধৰণৰ কামবিলাক কৰে, সেইটো আছে। আমাৰ কথা হ'ল আইনখন দুৰ্প্ৰয়োগ হৈছে। আমি মহামান্য উচ্চতম ন্যায়ালয় আৰু মহামান্য উচ্চ ন্যায়ালয়ৰ ওচৰতো আমি অনুৰোধ কৰিছোঁ
তেখেতসকলে হস্তক্ষেপ করব লাগে, কারণ এই আইনখন দুর্প্রয়োগ অপপ্রয়োগ হয়েছে। এই কারণে হয়েছে যে আজির পৰা দুবছৰৰ আগত তিনি বছৰৰ আগত যিসকলে যিসকলে বিবাহ বিবাহ করলে আর আজি তেওঁলোক মেজর হল আর তেওঁলোকে গোটেই পরিয়াল স্বামী স্ত্রী উভয়ে মিলি গৈছে, বাল্য বিবাহৰ কোনো ইস্যু নাই তেওঁলোকৰ ওচৰত। গতিকে সেইবিলাক পরিয়াল শান্তিরে আজি বসবাস করে থাকা পরিয়ালের ঘরত আজি তেওঁ হাজার হাজার মানুষক গ্রেপ্তার করে আজি তেওঁ যে জুই জ্বলাই দিছে, যে অশান্তি আনিছে। সরকারে শান্তি আনিব লাগে, শান্তির পরিবর্তে সরকারে নিজে অশান্তি আনিছে। গতিকে সেই কারণে আজি মুখ্যমন্ত্রীর ঘরতো তেওঁ আজি যে এই নিরপরাধী পরিয়ালবিলাকর পরিয়ালত যে জুই জ্বলাইছে, ইয়ার কিন্তু পরিণাম মুখ্যমন্ত্রী ডাঙরিয়া এদিন ভুগিব লাগবে।